Hi guys, কি খবৰ আপোনালোকৰ আখা কৰো সব বিলাক ভালে আছে তো দেখা পাইছে মই কোৰ দছু কি ধুনিয়া নজৰা ইফালে ছ ইফালে আপোনাৰ পিছফালে পাহাৰ ইফালে হৈছে পানী তো বহুদিন ভিডিঅ মই আপোনালোকক দিয়া নাছিল কাৰণ মই জ্বৰ হৈ আছিল চকুৰ গুৰিছৰি দেখা পাইছে পুৰা কলা কলা হৈ আছে তো পুৰা মোৰ জ্বৰ হৈ আছিল কাৰণে মই ভিডিঅ আপোনালোকক দিবা পৰা নাই আৰু আজি এনে ভাবলু অলে আইলু মই আৰু ইফালে পিকিলাল তো আমি দুটাই অলে আইলু অলে আহি ভাবলু এটা আপোনালোকক ধুনিয়া চাই ভিডিঅ দি দিওঁ তো নাজাৰা আমি আহিছোঁ আপোনাৰ ভৈৰৱকুণ্ড হুমে কেনে বালিমুখ বুলি কয় এইখিনি আমি আছোঁ বালিমুখত তো বালিমুখৰ পৰা এটা আপোনালোকক এনে ধুনীয়া প্ৰকৃতি সৌন্দৰ্য এটা মজা এটা ভিডিঅ' আপোনালোকক দিম আৰু ভিডিঅ'টো গোটেই আপোনালোকে কণ্টিনিউ আগফালে আছে ভৈৰৱকুণ্ড পিছফালে আছে অৰুণাচলাই দেখা পাইছে আৰু মাজত আছোঁ আমি বালিমুখত তো চাওক এইফালে নাজাৰা চাওক কি ধুনীয়া নাজাৰা একেবাৰে কি মজা পানীৰ মাজত পূৰা পানীৰ মাজত থিয় দি আছোঁ দেখা পাইছে পূৰা পানীৰ মাজত আমি থিয় দি আছোঁ আৰু এইফালে চাওক নাজাৰা চাওক না ইমান ধুনীয়া মেঘগিলা পূৰা লাগু লাগু মই বেক কেৰাই দি আপোনালোকক ধুনীয়া কৰি দেখাই দি আছোঁ গাইজ নাজাৰা চাওক এইফালে পানী পানী আপোনাৰ কি ধুনীয়া নাজাৰা আৰু ইফালে চাওক পাহাৰখন চাওক না কি মজা কৰে এইখিনি অৰুণাচল বুলি কয় অৰুণাচলৰ এইফালে চাওক দলং এইখন দলং দেখা পাইছে কি ধুনীয়া চাওক ইফালে কি ধুনীয়া মেঘবিলাবোৰা লাগু লাগু এই মাজত আপোনাৰ পানী এইফালে চাওক কি মজা পৰিৱেশটো চাওক আপোনালোকে কি ধুনীয়া পূৰা শান্তি শান্তি জাগা এইফালে চাওক কি ধুনীয়া কৰি পাহাৰত পূৰা লাগি আছে মেঘবিলাক চাওক না ইমান মজা কৰি আছে পূৰা কি ধুনীয়া পৰিৱেশ ইফালে চাওক আপোনালোকক দেখাই আছোঁ সেইফালে চাওক পৰিৱেশটো চাওক না পাহাৰ পূৰা কি ধুনীয়া কৰি আছে এইফালে গছ গছনি ৰ'দ দি আছে হ'লেও আমাৰ গৰমটো মানে অনুভৱ হোৱা নাই আপোনাৰ গৰমটো কেনে গৰম দিছে কিন্তু অনুভৱ হোৱা নাই চাওক কি মজা কৰি তো আমি ইয়াৰ পৰা যাওঁ যাই কিনে আপোনালোকক আৰু ধুনীয়া নাজাৰা পূৰা দেখাই আছোঁ তো ভিডিঅ'টো পূৰা কণ্টিনিউ ইফালে চাওক গাইজ কি মজা পূৰা মাজেদি এই পানীখিনি পূৰা মাজেদি গৈছে আপোনাৰ মাজেদি যায় চাওক গছবিলাক চাওক কি ধুনীয়া কৰি আছে চাওক না মাজেদি পানীখিনি পূৰা গৈছে কি মজা পৰিৱেশ চাওক না পূৰা শান্তিৰ পৰিৱেশ ইফালে চাওক কি ধুনীয়া কৰি পানীখিনি আপোনাৰ এনে কৰি আহিছে এতিয়া এটা নিজৰা তাৰে পৰা আহি এই পানীখিনি চাওক এই নদীটোত পূৰা এই চাওক পানী কি মজাকৈ এই ওপৰৰ পৰা নিজৰা এনেকৈ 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 আহিছে এই পানী আপোনাৰ চবত কৰি চাফা পানী কি ধুনীয়া চাওক পানীখিনি চাওক আপুনি পানীখিনি চাওক কি ধুনীয়া এই পানী আপোনাৰ চবত কৰি একুৱা গাৰ্ডেও আপোনাৰ পাত্তা নাপাব এই পানী চাওক কেনে চাফা পানীখিনি চাওক নাই এটা আইৰণৰ দাগ পাইছে না কি মোৰ হাততে চাওক নালাগাৰ লগে লগে কি ধুনীয়া হৈছে এই পানী লৈ আপুনি পূৰা মুখত দিব লাগিব কোনো প্ৰব্লেম নাই কি ধুনীয়া চাফা পানী গাইজ চাওক না এই ৰাস্তাটো পূৰা আপোনাৰ লেষ্ট লাইন হৈছে তো ইফালে চবটো ৰাস্তাৰ অৱস্থা একেবাৰে নাই ওপৰত যাবৰ কাৰণে অলপ মুস্কিল হৈ যায় চাওক কেনেহেন হৈ গৈছে পূৰা ৰাস্তাটো পূৰা বেয়া হৈ গৈছে গাইজ চাওক কি বম এক্সিডেণ্ট হৈছে এইখন বা ক'ৰ পৰা পচছে তো ইয়াতে থকা মানুহ দানো তো আপোনাৰ বাচা আশা নাইয়ে পূৰা গাড়ীখনৰ অৱস্থা চাওক তো এথেনো নাই বহুদিন হৈছে এক্সিডেণ্ট হওক তো চাওক এইখন উদ্ধাৰ হৈছে ক'ৰ দূৰৰ পৰা পৰিব লাগিব এইখন চাওক ক'ৰ পৰা বা এইখন পচছে পৰি আপোনাৰ অৱস্থা শেষ তো এইটো পূৰা ৰাস্তাটো আপোনাৰ গ্ৰেছ লাইন হৈ গৈছে আগত তাতো চাওক ৰাস্তাটোৰ পূৰা অৱস্থা নাই একেবাৰে কিবা হৈ গৈছে তো ইফালে চাওক না চব পাহাৰগিলা আপোনাৰ খহি খহি পচছে ইটো ৰাস্তা আপোনাৰতো এইটো ৰাস্তাটো আপোনাৰ নতুনকৈ বনাই দিছে ইফালে চাওক আগতে আপোনাৰ এই ওপৰেদি এটা ৰাস্তা আছিল তো এইটো ৰাস্তাটোতো আপোনাৰ নতুনকৈ বনাই দিছে ইফালে আছিল মই দেখাই আছোঁ আপোনালোকক ইফালে চাওক ইফালে পূৰা ইফালে যাব পৰা আছিল কিন্তু আগত আগত মানে ইফালে এটা ৰাস্তা আছিল তো সেইটো ৰাস্তাটো পূৰা অৱস্থা বেয়াই চাওক এইগিলাখন চব পৰি পৰিছে পাহাৰৰ পৰা পৰি পৰি এটা অৱস্থা নাই এইটো ৰাস্তা আপোনাৰ নতুনকৈ বানাই দিছে
তো গাইজ, ইটো আছিল আপনার রাস্তা, এনেকে আহি আমি যেটু আইছিলো ইটো আছিল এনেকে যাওয়ার রাস্তা, কিন্তু ইটো কাটি কেনে আপনার ইটো বানে দিছে। তো এনেকে যাবা লাগবো, ইটু পুরা তো গমে পাইছে অবস্থা বেয়া, পাহাড় সাহা কাটি এটি এক্সিডেন্ট সাক্সিডেন্ট হই। তো এনেকে যাবা লাগে, কিন্তু এনেকে আইভা নরি, এনেকে আইভা নরি, এনেকে আপনার এই এনেকে দিয়া হয়েছে। তো গাইজ, আহি পালো ঘর পুরা, দেখা পাইছে রোডত পুরা গল ছল একেবারে কলা হয়ে গেছে। তো ভিডিওটো কেনে পেলে জনাব। এনে আর একটা ভিডিও দি দিলো, বহু দিন ধরে জ্বর হয়ে আছে, দেখাই পাইছে পুরা চকুটুকু কেনে কলা হয়ে গেছে। তো এনে গেলো তাতে, যাই কিনে ধুনীয়া একটা প্রাকৃতিক পরিবেশ আপনার দেখালো। তো ভিডিওটো কেনে পালে জনাব, যদি ভাল পাইছে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব মোর চ্যানেলটো। আজির কারণে পুরা বাই বাই।